Hello, Matu Jamir, apni ka sa Rainfall TV. Nala और ड्रेनेज सिस्टम बिया हुआ ने मेरे दिमापुर में पानी बिशी गिरे अलग-अलग जगह रे फ्लड्स हो जाए हुदाई साल पानी गिरा सीजन दिमापुर में फ्लड हुई जानिशना इधर साल भी दिमापुर में जा कली पानी बिशी गिरे ने मेरे चार्टा कॉलोनी रे पानी फ्लड हुई है चापरा और प्लास्टिक प्रा नाला दो ब्लॉक कोई गिना पानी ना पुलाने मिले चार्टा कॉलोनी रेलवे बाजार कॉलोनी मणिपुरी कॉलोनी वेस्ट यार्ड कॉलोनी और चतासवरी कॉलोनी रे बिया पर इफेक्ट हुई है हुदाई साल इधर चार्टा कॉलोनी रे फ्लड हुई जा कुछ है हुई भी इतना तक एक सॉल्यूशन और तरीका बनाई गिना फ्लड रुकाबले पारिया नहीं कुछ इटा मैं याते खरा करा तो फिशरी पॉन्ड भी नय और नदी भी नय किंतु इतु मणिपुर कॉलोनी याते रेल गेट ओसरदे इतु पानी खाली पोर्शन राति ब्रा पानी बिसी गिरिगिना फ्लड होइगिना इटा मेन रोड तो इतु फ्लड होइगिना पानी गान भी नापुलाइना ताका दिखि पासे तो मुआन अजी हॉर्नबिल टीवी गान याते आइगिना इतु ग्राउंड रियलिटी सा हिसाब ते तो इतु मेन रास्ता तो एकता नदी निस्ना थाकी आसे आरो इतु कैनल आरो इतु नाला भी ना थाकी गिना इतु फ्लड हुइना थाकी ना थाका दिखि पासे तो मुआन अजी हॉर्नबिल टीवी गान पुजु याते आइगिना सिचुएशन तो किनेका आसे मुआन सा आसे किंतु इत्या तक भी अजी इतु पानी गिराना खाली पोर्शन राति ब्रा पानी बिसी गिरिगिना खाली आरो अजी इनेका फ्लड हुइना बोय आसे तो मुआन जदि पैसे बिसी बाक इतु एरिया इधर साइड साइड ते बुआ गान स्पेशली स्टूडेंट्स गान इधर स्कूल जाओ निमित्ते उलाउले ना पारी गिना ताका भी मुआन दिखि पाए से और स्पेशली इधर यारे पानी फ्लड हुआ तो अजी और खाली एकला नय इधर जा साल पहिला प्राबी इनेगा पानी बिसी गिरिसे कोइले इनेगा पानी फ्लड हो जा लगा मुआन जानि पाइसे तो मुआन याते ग्राउंड दे आएगना मुआन इधर लोकल रेसिडेंट्स याते ताका गान लगते भी मुआन किनेगा इधर फ्लड इनेगा हो जा टाइम ते किनेगा अपनी गान भी इधर मैनेज करिगिना किनेगा खुरिगिना आइसे 2 दिन 3 दिन pra pani gorte gushi kine manuhan gorte thakiwo na pari kine bisnala upore manuhan gas stove khan uthai kine bhat paka ase bacha han ke khilai ase 2-3 table rakhi kine utula uporte bishi duk pra manla ghor gorte pani gushi kine na suki kine 3 din 4 din inia flood hoy kine thakiro school ja bacha han nimti bi problem hoy ase aro office ja khan ti bi problem hoy ase sob manu karne yate bra ja khan to problem hoy ase jaga tu aji ekla noy khali ekla noy ja sal job moina poila bi inega flood hoina ai take to apni kan yare colony te taga kan bi kiniga administration kan ki bi approach kurina aisna na kiniga apni kan itu flood ha time de ki kurina ai jai na poila to manuhan sob mili kine to han contribute kurine banai thakse অলপ মানুহান না আৰু পিছতে এনিগা হৈ যা খান তো মহান বীৰ ইটাৰ ৰিকুৱেষ্ট কৰি আছে এডমিনিষ্ট্ৰেটৰ খানকে তাখান বি অলপ আহি কিনে মদত কৰি দিলে চাই দিলে অলপ ভাল হ'ব নেকি বাচ্চা আজা স্কুল বাচ্চা খান নিমিতে বেছি দিগদাৰ আছে না তো এটা মুৱান ইয়াৰে গৰ একটা গৰতে আইন আছে তো গৰ ভিতৰতে বি সব ফ্লাট হৈ না থাকা মুৱান দেখি পা আছে তো মুৱান জানা নিচিনা একটা কিচেন ইটো কিচেন আছে কিচেন দিবি ইটো ইনেগা পানী সব ফ্লাট হৈ না তাকান পাখা কাবি কিনেকা খুলি আছে কিনেকা যাই আছে ইটো জানিব নিমিতে মুৱান ইয়াতে একটা গৰতে আইন আছে তো ইয়াতে আন্টি দুইটা বি আছে তাইজন ইটো কিবা পাখা আছে নেকি তো মুৱান দিকা নিচিনা সবে ইটো किचन देवी पानी सब घुसी किना तागान दिगदार पा दिखि पासे तो आंटी अपनी गान इदु पानी इनिगा फ्लड होई जादु किनिगा एडजस्ट करि किना किनिगा मैनेज करि किना आया जिता আমি খান্দু ইটো ইনিকা পানী এডজাষ্ট কৰা তোলে সব কলোনীতে অলপ পানী গ্ৰিছি গলে ইনিকা ফ্লাড হৈ কিনা থাকে না আৰু প্লাস কি আছে কলে তো আমি খান বেছি দুখ পাই না ইয়াতে না আৰু একজন লগতে হেল্প মাঙাবি আমি খান নাপা হৈ যায় না আৰু কি আছে কলে তো ইতে পুরা কলোনীতে পুরা পানী না ইনিকা সব ঘৰতে ভৰ্তি হৈ কিনা আছে ইটো পুরা আমি খান ইয়াতে ইটো কিনিকা ভাল হ'ব হৈ কিনা না ইটোহে ভাবনা কৰি আছে না আৰু ইটা তো পানী তো
পৰশু দিন ৰাতিপুৱা এনেকা ফ্লাড হৈ কিনা থাকি আছে কলনীটো আপুনি খান বি এতিয়া দেখি আছে আহি কিনা তো ইটোহে আমি খান পানী নাথাকিব আৰু শুকিব নিমিতে আমি খান না ইটোহে ক'বলৈ আপুনি খানকে ৰিকুৱেষ্ট কৰি আছে আৰু ইটো এভৰি ইয়াৰ্ছ আছে ইটো এভৰি ইয়াৰ্ছ এনেকা টাইমতে আমি খান কলনীটো পুৰা পানী ফ্লাড হৈ কিনা থাকে তো এতিয়া মই ৰেল বজাৰ লাগা গণবুঢ়াৰ লগতে আছে তো তাই কিবি এইটো সদায় চাল এনেকা ফ্লাড হৈ যায় কয় তো আপুনি খানটো কেনেকা সদায় চাল ইনা ৰহিলে বি এতিয়া তাক এইটো ফ্লাড হোৱাটো লাষ্ট চিটুৱেশ্যনটো আপুনি কেনেকা এইটো কি ক'ব চল্ভ কৰিব নাপাৰি না এতিয়া বৈ আছে কি কাৰণে আছে আমি কাৰণ এতিয়া ৰেলৱে বজাৰ মণিপুৰ কলনী ৱেষ্ট চাইড কলনী ছটাচৰী এইটো এতিয়া পূৰা একেই লগতে একটা নলাতে এইটো হোম পাইপ তাতে পুৰণা ৰেলৱে ট্ৰেক লা নিচে পৰা ওলায় তাতে পৰা ওলায় তো চব লগা পানী আহাই কিনা আৰু জাবৰা কাণ আহি কিনা জমা হৈ যায় এইটোৰ পৰা আমি কাৰণ এইটো সদায় চাল ৰেইনি ছিজন এনেকুৱাতে আহিলে আমি কাৰণ চব দিগদাৰী পাই যায় আৰু পূৰা ফ্লাড হৈ কিনা মানুহ লগা ঘৰতে চব পানী গুচি যায় আৰু জানুৱাৰ কাণ পালা গাহৰি কাণ কি কাম বেছি মৰি যায় হ'লে আমি কাৰণ মানুহ কিবি এপ্ৰ'চ কৰে ডাঙৰ মানুহ চাব কাণ কিবি কয় হ'লে বি কোন বিটো আহি কিনা একো একশ্যন বি নলয় আহি কিনা চাহটো চাই এনেকৈ আহি যায় এইটোৰ পৰা আমি কাৰণ বেছি দিগদাৰ হৈ কিনা আমি কাৰণ এতিয়া গভৰ্ণমেণ্ট লগতে ক'বলৈ মন থকাটো হ'লে আমি কাৰণ এইটো অ'পেন ব্ৰিজ বনাই দিবি ইমান চাল সদায় দিগদাৰী থকাটো আমি কাৰণ এইটো নাপাৰা হৈছে এইটোৰ পৰা অ'পেন ট্ৰেক এইটো খুলি কিনা অ'পেন ব্ৰিজ বনাই দিলে আমি কাৰণ এইটো আৰাম পাব তো আপুনি মেইন প্ৰব্লেম আৰু এতিয়া আজি চব ফ্লাড হৈ না আছে তো কি লগা সলিউশ্যনটো কি হ'ব আমি কাৰণ এইটো সলিউশ্যনটো আমি কাৰণ এইটো ষ্টেট গভৰ্ণমেণ্ট লগতে এইটো আমি কাৰণ অ'পেন ব্ৰিজ বনাই দিলে আমি কাৰণ সলিউশ্যনটো তাতে হ'ব অ'পেন ব্ৰিজ আমি কাৰণ এইটো লাগে আমি কাৰণ এইটো এৰিয়া লগা মানুহ কেনেকৈ এইটো অ'পেন ব্ৰিজ বনাই দিবি কৈ আমি কাৰণ ৰিকুৱেষ্ট কৰি আছোঁ ৰেল বজাৰ লগা গণবুঢ়াৰ লগতে কথা কৈ কিনা মই জানি পাইছে এইটো ফ্লাড হোৱাটো ইটো চাল একলা নহয় সদায় চাল হয় হ'লে বি একটা মেইন প্ৰব্লেম ইয়াতে কিলে ফ্লাড হৈ যায় ইটো লগা প্ৰব্লেমটো মই জানি পাইছে এইটো ইয়াৰে ৰেল ট্ৰেক ওচৰতে একটা ড্ৰেইনেজ ডাঙৰ একটা ড্ৰেইনেজ তাকা ব্লক হৈ যায় নিমিতে এইটো কলনী চাৰটা কলনীটো ফ্লাড হৈ না এনেকুৱা হৈ যায় হৈ না জানি পাইছে তো এতিয়া ৰেল গেট লগা গণবুঢ়া বি একটা তাই লগা ছাজেশ্যন আৰু এইটো কৈ দি আছে কি এইটো পাৰাতাক এইটো ড্ৰেইনেজ চিষ্টেম ড্ৰেইনেজ যাতে মেইন ৰেল গেটে একটা ছোটো একটা বনাই দিয়া নিমিতে তাকা জাবৰা কাণ পানী গিৰি কিনা জাবৰা কাণ আহি কিনা এইটো ড্ৰেইনেজ ব্লক হৈ দিয়া নিমিতে এনেকুৱা চব কলনীতে অভাৰফ্ল' হৈ না আহি যায় হৈ না মই জানি পাইছে তো তাই কাণ কৈ আছে কি এইটো পাৰাতাক গভৰ্ণমেণ্ট হ'লে বি এডমিনিষ্ট্ৰেশ্যন আৰু কনচাৰ্ণ অথৰিটিজ হ'লে বি এইটো পাৰাতাক এইটো ড্ৰেইনেজটো অ'পেন ব্ৰিজ বনাই কিনা ড্ৰেইনেজটো ডাঙৰ বনাই দিছে গ'লে এইটো পানী কাম বি ভাল পৰা ফুলাব পাৰিব আৰু এনেকুৱা ফ্লাড লগা চিটুৱেশ্যন বি নাপাব কৈ না জানি পাইছে এইটো আছে আজি গ্ৰাউণ্ড ৰিপৰ্ট মই আদনা হেৰি উইথ কেমেৰা পাৰ্চন জনচন ফৰ হৰ্ণবিল টিভি ডিমাপুৰ